মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ক্লাছ টেন ছায়েন্স এছএছএলচি 2022 কুৱেশ্যন পেপাৰৰ প্ৰশ্ন নং ওৱান ই ইলেভেন এণ্ড 22 এই তিনিওটা প্ৰশ্ন ক্লাছ টেন ছায়েন্সৰ চেপ্টাৰ ছেভেন কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠ্যৰ পৰা আহিছিল এতিয়া আমি এই তিনিওটা প্ৰশ্ন আলোচনা কৰিবলৈ আগবাঢ়িছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চাই থকা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠটোৰ লগতে বিজ্ঞানৰ আটাইবিলাকৰ পাঠৰ প্লে'লিষ্ট লিংক দিছোঁ আৰু লগতে 2015 চনৰ পৰা এতিয়ালৈকে এইচ এছ এল চি এক্সামত অহা প্ৰশ্ন উত্তৰৰ প্লে'লিষ্ট লিংক গণিত বিজ্ঞান আৰু উচ্চ গণিত পাঠৰ দিয়া হৈ আছে তোমালোকে তাত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং ওৱান ই উদ্ভিদত থকা বৃদ্ধিৰোধক হৰ্মন হ'ল উদ্ভিদত থকা বৃদ্ধিত বাধা জন্মোৱা হৰ্মনবিধ হ'ল এক অক্সিন দুই জিভাৰেলিন তিনি চাইটকাইনিন চাৰি এপচাইচিক এচিড এতিয়া চাৰিটা অপশ্যন দিয়া আছে এই প্ৰশ্নটোৰ অপশ্যনটো তোমালোকে হয়তো জানা এতিয়া মইতো তথাপি যিসকলে নাজানা মই কিতাপত দেখুৱাই দিছোঁ তোমালোকে চোৱা এইটো তোমালোকৰ কিতাপৰ 122 পেজত চোৱা এপচাইচিছ এচিড নামৰ সঞ্জীৱনী পদাৰ্থবিধে উদ্ভিদৰ বৃদ্ধিত বাধা দিয়ে এতিয়া তোমালোকে নিশ্চয় পাই গৈছা বৃদ্ধিৰোধক হৰ্মনবিধৰ নামটো লিখিব আহিলে আমি কি লিখিম এপচাইচিক এচিড আমি এই অপশ্যনটো শুদ্ধ অপশ্যন হিচাপে আগবঢ়ালেই এইটো প্ৰশ্নৰ সম্পূৰ্ণ নম্বৰ আমি পাই যাম মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 11 এটা পৰিষ্কাৰ চিহ্নিত চিত্ৰৰ হয় স্নায়ুকোষ এটাৰ বৰ্ণনা কৰা পৰিষ্কাৰ চিহ্নিত চিত্ৰ আঁকিব লাগিব আৰু স্নায়ুকোষটোৰ বিষয়ে আমি বৰ্ণনা কৰিব লাগিব এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ অধ্যায় 7 নিয়ন্ত্ৰণ আৰু সমন্বয় পাঠ্যৰ পৰা আহিছে এই প্ৰশ্নটো কোন ঠাইৰ পৰা কিতাপৰ কোনখিনিত আছে আনচাৰটো মই দেখুৱাই দি আছোঁ তাৰপিছত মই ইয়াৰ বৰ্ণনা আগবঢ়াম চোৱা এইটো চিহ্নিত চিত্ৰ আঁকিব লাগিব এই ছবিটো আঁকিব লাগিব কোষকেন্দ্ৰ ডেনড্ৰাইট দেহ কো এক্সন মায়োলিনাভৰি চাইনেপ্স এইখিনি আঁকিব লাগিব এইখিনি অঁকাৰ পিছত আমি স্নায়ুকোষৰ বিষয়ে অলপ লিখিবলৈ স্নায়ুকোষবোৰ দেহকো আৰু স্নায়ুপ্ৰবৰ্ধৰে গঠিত স্নায়ুপ্ৰবৰ্ধ দুই প্ৰকাৰৰ এক্সন আৰু ডেনড্ৰাইট হয়নে এক্সনবিলাকে নিকটৱৰ্তী কোষৰ পৰা স্নায়ুবাৰ্তা লাভ কৰে আৰু ডেনড্ৰাইটৰ জৰিয়তে ডেনড্ৰাইটৰ প্ৰান্তিৰ জৰিয়তে প্ৰভাৱিত হৈ প্ৰান্তীয় শাখাত স্নায়ুনেপ্সৰ জৰিয়তে পৰৱৰ্তী স্নায়ুকোষলৈ প্ৰেৰণ কৰে আমি এই প্ৰশ্নটোৰ আনচাৰ আমি এইদৰে আগবঢ়ালেই হ'ল এতিয়া আমি এয়া তোমালোকৰ সন্মুখত প্ৰশ্ন নং 11 চিত্ৰটো আঁকি এনেদৰে নামাকৰণ কৰি দিবা ডেনড্ৰাইট মায়েলিনাভৰিনী চাইনেপ্ছ তেতিয়াহ'লেহে এইটো প্ৰশ্নৰ এইটো ইয়াৰ বাবে মাৰ্ক এক পাবা চিহ্নিত যদি কৰিব নোৱাৰা মাৰ্ক নিদিয়ে তাৰপিছত আমি বাকী এক নম্বৰৰ কাৰণে এইখিনি লিখিব লাগিব স্নায়ুকোষবোৰ দেহকো আৰু স্নায়ুপ্ৰবৰ্ধৰে গঠিত স্নায়ুপ্ৰবৰ্ধ দুই প্ৰকাৰৰ ডেনড্ৰাইট আৰু এক্সন ডেনড্ৰাইটবোৰে স্নায়ুবাৰ্তা কোষৰ পৰা গ্ৰহণ কৰে এক্সনে স্নায়ুবাৰ্তা কঢ়িয়াই নি পৰৱৰ্তী স্নায়ুকোষলৈ প্ৰেৰণ কৰে এই প্ৰশ্নটোৰ আনচাৰ আমি এনেদৰে আগবঢ়ালেই হৈ গ'ল মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন লগে লগে পাই যোৱাৰ লগতে বন্ধুসকলৰ লগত ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা এতিয়া আমাৰ সন্মুখত আছে 11 প্ৰশ্নৰ অৰ নাইবা অথবা দুই অহা খণ্ডটো এই প্ৰশ্নটোৰ বাবে 2 মাৰ্ক আছে প্ৰতিধ্বনু এটাৰ বৰ্ণনা দিয়া এই প্ৰশ্নটো কিতাপৰ পৰা পোনপটীয়া অহা নাই মেকিং প্ৰশ্ন আহিছে কিতাপৰ কোনখিনিৰ পৰা এই প্ৰশ্নটো আহিছে মই দেখুৱাইলোঁ তাৰপিছত আনচাৰটো আগবঢ়াইছোঁ চোৱা ইয়াত কি আছে এইখিনি পঢ়া তোমালোকে পঢ়িলেই পাই যাবা এনেধৰণৰ সমস্যা আমাৰ দেহটো উত্তাপ অনুভূতিৰ সম্পৰ্কে চিন্তা ভাৱনা কৰাতকৈ যিবোৰ স্নায়ু তাপ সংবেদক সেইবোৰ পেশী সঞ্চালন আৰু স্নায়ুৰ লগত পেশী সঞ্চালন কৰা স্নায়ুৰ লগত সংযোগ হৈ থাকিব লাগিব আৰু সংকেত গম পোৱা আৰু সঁহাৰি জনোৱা কাৰ্যটো সোনকালে সমাধা হ'ব এনেধৰণৰ সংযোজক প্ৰতিধ্বনু বোলে বহিঃস্নায়ু আৰু অন্তঃস্নায়ুৰ মাজত ক'ত প্ৰতিধ্বনু লগ লাগি থাকে এইটো আমি জানো কি স্নায়ুৰজ্জত প্ৰতিধ্বনুবিলাক লগ লাগি থাকে এইখিনি পঢ়াৰ পৰাই আমি এই প্ৰশ্নটোৰ আনচাৰ আগবঢ়াব পাৰোঁ এতিয়া চোৱা
তোমালোকৰ সন্মুখত এই প্ৰশ্নটোৰ আনসার আহিছে আমি এই প্ৰশ্নটোৰ আনসার এনেদৰে আগবঢ়ালেই হ'ল গৰম বস্তুত হাত লাগিলে আমি হাতখন লগলগে আঁতৰাইনো এনে কাৰ্যত আমাৰ তাপ সংবেদী স্নায়ুবোৰ পেহী সঞ্চালন স্নায়ুৰ লগত সংযোগ হৈ থাকে যাতে সংকেত গম পোৱাৰ লগলগে সঁহাৰি জনোৱা কাৰ্যটো সমাধা হৈ যায় এনেধৰণৰ সংযোজকেই হ'ল প্ৰতিধ্বনু এনেধৰণে সংযোগ হৈ থকাটো হৈছে কি প্ৰতিধ্বনু মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো বন্ধুসকলৰ লগত যিমান পাৰা শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 22 মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংশটো কি যিকোনো গোন্ধ কেনেদৰে নিৰ্ণয় কৰিব পৰা যায় মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংশটো কি আৰু যিকোনো গোন্ধ আমি কেনেকৈ নিৰ্ণয় কৰিব পাৰি এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ কোনখিনিৰ পৰা আহিছে মই দেখুৱাইলোঁ এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ এইখিনিত চোৱা প্ৰমস্তিষ্ক হ'ল মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংশ 117 পৃষ্ঠা অংগ ইয়াৰ অংশই শৰীৰৰ বিভিন্ন সংগ্ৰাহী ইন্দ্ৰিয়ৰ পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে ইয়াৰ উপৰিও বিভিন্ন স্থানত শ্ৰৱণ ঘ্ৰাণ দৃষ্টি আদিৰ বাবে কি থাকে মস্তিষ্কত এলেকা থাকে বিভিন্ন সংবেদী ইন্দ্ৰিয়ৰ পৰা অহা স্নায়ু প্ৰেৰণা আৰু মস্তিষ্কত ইতিমধ্যে সঞ্চিত হৈ থকা বাৰ্তাসমূহ বিশ্লেষণ কৰাৰ বাবে মস্তিষ্কত নিৰ্দিষ্ট কিছুমান স্থান থাকে এই সকলোবিলাকৰ ওপৰত ভিত্তি কৰি বাৰ্তাসমূহৰ বিপৰীতে সিদ্ধান্ত গ্ৰহণ কৰিব পাৰোঁ তাৰ ঐচ্ছিক প্ৰেৰণা পেশীৰ দ্বাৰা আমাৰ দেহৰ বিভিন্ন অংগ যেনে আমাৰ ভৰিৰ পেশীসমূহলৈকে এতিয়া আমি এই প্ৰশ্নটোৰ আনচাৰ এনেদৰে আগবঢ়ালেই হ'ল প্ৰথম ওৱান মাৰ্কৰ বাবে মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংশটো হ'ল প্ৰমস্তিষ্ক ই শৰীৰৰ বিভিন্ন সংগ্ৰাহী ইন্দ্ৰিয়ৰ পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে তাৰপিছত 2 মাৰ্কছৰ বাবে যিকোনো গোন্ধ কেনেদৰে নিৰ্ণয় কৰিব পৰা যায় সেইখিনিৰ আনচাৰ হ'ব গোন্ধ নিৰ্ণয়ৰ বাবে প্ৰমস্তিষ্কত নিৰ্দিষ্ট অংশ থাকে আমাৰ নাকৰ সংগ্ৰাহী স্নায়ুৱে ঘ্ৰাণ গ্ৰহণ কৰে আৰু মস্তিষ্কলৈ স্নায়ু প্ৰেৰণ কৰে এই স্নায়ু প্ৰেৰণা প্ৰমস্তিষ্কত থকা নিৰ্দিষ্ট অংশত তথ্য বিশ্লেষণৰ দ্বাৰা গোন্ধৰ প্ৰকৃতি নিৰ্ণয় হয় তাৰমানে আমাৰ নাকটোৱে এনেদৰে কোনো এটা গোন্ধৰ উমান লয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো যিমান পাৰা বন্ধুসকলৰ লগত শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন লগে পাই যোৱা এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ 22 নং প্ৰশ্নৰ অৰ নাইবা অথবা দি অহা খণ্ডটো কিছুমান সংবেদনশীল উদ্ভিদৰ পাতৰ চলন পৰিঘটনাটো আৰু কাণ্ডৰ কুমলীয়া আগৰ পোহৰৰ দিশত গতি কৰা পৰিঘটনাটোৰ মাজত পাৰ্থক্য কি এই প্ৰশ্নটোৰ আনচাৰ 2 ঠাইত আছে তাৰ পৰা আমি এই প্ৰশ্নটোৰ আনচাৰ দিব লাগিব তাৰে প্ৰথমটো খণ্ড কিছুমান সংবেদনশীল উদ্ভিদৰ পাতৰ চলন পৰিঘটনাটো এইটো ইয়াত স্পৰ্শ মানে নীলা জীৱনৰ পাত স্পৰ্শ কৰিলে কি হয় ইয়াৰ চলন হয় ই গতি কৰে এই গতি কৰাটোৰ ওপৰতে আমাৰ আলোচনাখিনি আছে এইখিনি পঢ়িলে তোমালোকে পাই যাবা চুই দিওঁতে নিশ্চিত হ'ম যে স্পৰ্শ কৰা অংশটো গতি কৰাৰ লাভ অংশটো পৃথক যদি এইটো হয় তেন্তে স্পৰ্শ কৰা অংশৰ পৰা গতি লাভ কৰা অংশলৈ নিশ্চয়কৈ 2 ঠাইৰ মাজত কিবা সংযোগ থাকিব লাগিব হয়নে এইটো মাধ্যমৰ যোগেদি কোহৰ পৰা আন এটা কোহলৈ সংযোগ ৰক্ষা কৰি থাকে প্ৰাণীৰ দৰে উদ্ভিদ দেহত সংযোগ ৰক্ষাকাৰী বৃহত্তপূৰ্ণ কলা নাথাকে তথাপিও আমি এইখিনি পৰিঘটনাটোৰ পৰা কি বুজি পালোঁ এই পৰিঘটনাটো আমি মনত ৰাখিব লাগিব তাৰপিছত আমাক কি কৈছে পিছৰ খণ্ডটো কাণ্ডৰ কুমলীয়া আগৰ পোহৰৰ দিশত গতি কৰা পৰিঘটনাটো কাণ্ডৰ কুমলীয়া আগটো পোহৰৰ দিশত যে গতি কৰে এইটো তোমালোকে এইখিনিৰ পৰা চাব পাৰিবা আৰু এই কাৰ্যকলাপটোৰ পৰাও এই কথাটো উমান ল'ব পাৰিবা এই 2 ঠাইৰ পৰা আমি এই প্ৰশ্নটোৰ আনচাৰ আগবঢ়াব লাগে উদ্ভিদে উদ্দীপনাৰ প্ৰতি সঁহাৰি জনায় এইটো পোহৰানিবেগী চলন পোহৰ মাধ্যাকৰ্ষণিক বলৰ দিশত সলনি কৰিব
পারি এনে দ্বি সম্বন্ধীয় চলনবিলাক উদ্দীপনার দিহত বা তার বিপরীত দিহত সংঘটিত হয় হেয়াহে পোহরানুভিকী চলনো দুই প্রকারর কাণ্ডর অগ্রাংশ পোহরর দিহত দাবিত হয় আনহাতে শিপা পোহরর বিপরীত দিহত দাবিত হয় এইবোরে উদ্ভিদক কেনেদরে সহায় করে এইবোরে উদ্ভিদক কেনেদরে সহায় করে এইখানে আমার নালাগে এতিয়া এইখানে আলোচনা যে করল এই দুইটা আলোচনার পর আনসারটা কেনকে দিব লাগিব তোমালকে নিশ্চয় অনুভব করব পারিছা এতিয়া আমি অর নাইবা অথবা দিহা খণ্ডর প্রশ্নটার আনসার দিও ইয়াত সম্পূর্ণ নম্বর আছে তিনি এই প্রশ্নটার আনসার আমি এনেদরে আগবাই হল সংবেদনশীল উদ্ভিদর পাতর চলন আর কুমলিয়া কাণ্ডর আগর পোহরর দিহত গতি করার পার্থক্য সংবেদনশীল পাতর চলন দিশ জড়িত নহয় কিন্তু কাণ্ডর আগর গতি পোহরর দিহত সম্পন্ন হয় সংবেদনশীল পাতর আগর চলন পাতর যেটু আমি চুই দিলে নীলা জীবনের পাত জাপ খাই যায় এটু পোহরর দিহত জড়িত নহয় কিন্তু কাণ্ডর আগর গতিটো পোহরর দিহত সম্পন্ন হয় এটা পার্থক্যটা পাইছে নিশ্চয় দ্বিতীয়তে সংবেদী পাতর চলন প্রক্রিয়াটো উপস্থিত থাকা পানির আয়তনের তারতম্যর ফলত সৃষ্টি হয় নীলা জীবনের পাতর গুড়িত পানি জমা হয় এইবিলাক মানে পাতবিলাক মেল খাই থাকে চুই দিলে এই পানিখিনি আঁতরত যায় যার বাবে ই জাপ খাই যায় কিন্তু কুমলীয়া কাণ্ডর আগর চলন হরমোনের প্রভাবত হয় এইটু পোহরর দিহত গতি করাটো পোহরর বিপরীত দিহত বেশিকই হরমোন জমা হয় তার ফলে ফলত পোহরর বিপরীত দিহত কাণ্ডটো বেশিকই বাড়ি যায় ফলত পোহরর দিহত ই কাণ্ডটো গতি করে তৃতীয়তে সংবেদী পাতর চলন স্পর্শর ফলত সম্পন্ন হয় সংবেদী পাতর চলনটো স্পর্শর ফলত সম্পন্ন হয় আর কিন্তু কুমলীয়া কাণ্ডর আগটোর গতি বৃদ্ধি জড়িত প্রক্রিয়া কুমলীয়া কাণ্ডর আগটোর যেটা পোহরর দিহত গতি ই বৃদ্ধি জড়িত প্রক্রিয়া এই প্রশ্নটার আনসার আমি এনেদরে আগবাই হয়ে গেল মরমর ছাত্র ছাত্রী সকল এয়া তোমালোকর সম্মুখত বেলেগ বেলেগ অধ্যায়ের চারিটাক প্লেলিস্ট লিঙ্ক আহি আছে ইয়ার উপরেও তোমালকে চাই থাকা ভিডিওর সুফলে উপর ফলে তিনিডাল ডট আছে তাতো পাঁচটা প্লেলিস্ট লিঙ্ক দিয়া আছে ভিডিওর ডিসক্রিপশনত আটাইবোর অধ্যায়ের প্লেলিস্ট লিঙ্ক দি থৈছো তোমালকর সুবিধার্থে একোটো অধ্যায়ের ভিডিও একোটা প্লেলিস্টত একাধিক্রমে সজ্জিত করে থৈছো যাতে তোমালকে একাধিক্রমে ভিডিওবর চাই যাব পারা।